নমস্কার, এই মুহূর্তত এক গুরুত্বপূর্ণ বাতৰি লৈ ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস। সত্ৰনগৰী মাজুলীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিব দহ সহস্ৰাধিক ব্যক্তিক ভূমিপত্ৰা। উপস্থিত থাকিব মন্ত্ৰী ৰণুজ পেগু, সাংসদ প্ৰদান বৰুৱা, বিধায়ক নৱকুমাৰ দলে আৰু ভুৱন গাম। নিউজৰ এক বিশেষ প্ৰতিবেদন। কালিলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সত্ৰনগৰী মাজুলীত দহ সহস্ৰাধিক লোকক প্ৰদান কৰিব ভূমিপত্ৰা। উল্লেখযোগ্য যে খিলঞ্জীয়া লোকৰ ভূমি সুৰক্ষা আৰু ভূমি অধিকাৰ প্ৰদানৰ উদ্দেশ্যে অসম চৰকাৰে গ্ৰহণ কৰা মিছন বসুন্ধৰা 2.0 আঁচনিৰ অধীনত গড়মূৰৰ মিনি ষ্টেডিয়ামত 10,000তকৈ অধিক লোকক আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিব ভূমিপত্ৰা। উক্ত অনুষ্ঠানত মন্ত্ৰী ৰণুজ পেগু, সাংসদ প্ৰদান বৰুৱা, বিধায়ক নৱকুমাৰ দলে ভুৱন গামকে মুখ্য কৰি মাজুলীৰ বহুকেইজন বিশিষ্ট ব্যক্তি উপস্থিত থাকিব। কাইলৈ দিনটোত মাজুলী জিলাৰ ভূমিপুত্ৰসকলক, প্ৰায় 10,000তকৈ অধিক পৰিয়ালক মাননীয় অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 10,000তকৈ অধিক পৰিয়ালক নিজ হাতে ভূমি অধিকাৰ সাব্যস্ত কৰিব, অৰ্থাৎ ম্যাদী পট্টা মাটি প্ৰদান কৰিব। আৰু এই দিনটোৰ কাৰণে মাজুলীবাসী ৰাইজে খুব এক আনন্দৰ উৎসৱৰ পৰিৱেশ হৈছে যে বছৰ বছৰ ধৰি খিলঞ্জীয়া ভূমিপুত্ৰসকলে মাটি অধিকাৰ পোৱা নাছিল। বৰ্তমান চৰকাৰখনে খিলঞ্জীয়া ভূমিপুত্ৰসকলক যি মাটি অধিকাৰ দিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এই ক্ষেত্ৰত মাজুলীবাসী ৰাইজ উৎফুল্লিত হৈ পৰিছে আৰু কাইলৈ হাজাৰ হাজাৰ ৰাইজে আহি মুখ্যমন্ত্ৰীৰ পৰা সেই ভূমিপত্ৰা গ্ৰহণ কৰিব আৰু আমিও দলীয়ভাৱে বা প্ৰশাসনে এই অনুষ্ঠানটো সফল কৰাৰ ক্ষেত্ৰত আমি দিনে ৰাতিয়ে কষ্ট কৰিছোঁ আৰু সন্মানীয় মাজুলীৰ সত্ৰাধিকাৰ সকলোকো সেই অনুষ্ঠানলৈ আমি নিমন্ত্ৰণ কৰিছোঁ, তেওঁলোকো উপস্থিত থাকিব। গতিকে মই ভাবিছোঁ মাজুলীৰ কাৰণে এই কাইলৈ দিনটো এক ঐতিহাসিক দিন হিচাপে চিহ্নিত হৈ ৰ'ব। মাজুলীৰ পৰা দেৱজিত বৰাৰ এক বিশেষ প্ৰতিবেদন, নিউজ 9।